জটিল হৈছে ৰাজ্যৰ বান পৰিস্থিতি। ফেনে ফুটুকাৰে বাঢ়িছে নৈ উপনৈ। নিত প্লাবিত হৈছে নদ অঞ্চল। বিপদ সীমাৰ ওপৰেৰে বৈছে পানী। ৰাজ্যত কালৰূপ ধাৰণ কৰিছে বানপানীয়ে। অভাৱনীয় বানৰ কবলত এতিয়া সমগ্ৰ ৰাজ্য। ভূটানৰ কুৰিষ্টো বান্ধৰ পানী এৰি দিয়াত নামনি অসমত সৃষ্টি হ'ল জলপ্ৰলয়। বানৰ কবলত ৰাজ্যৰ ৩২খন জিলা। ৩১ লক্ষাধিক লোক আক্ৰান্ত হৈছে বানত। এই মুহূৰ্তলৈকে বানৰ কবলৰ পৰা উদ্ধাৰ কৰা হৈছে প্ৰায় ২০,০০০ লোকক। Most of the rivers are flowing above danger level. More and more areas are impacted. 32 districts out of 35 districts that those have been impacted. Out of that, 118 revenue circles have received floods in the state, and 4,291 villages have received flood. Then total population affected, around 31 lakh people are impacted. In fact, to be precise, 30,99,762. And out of that, this is the impacted population, and the people who have taken shelter is 1,56,365 number of people who have taken in relief camps. বৰ্তমান উঠাই ঠাই NDRF, SDRF তথা ভাৰতীয় সেনাৰ সহযোগত চলি আছে উদ্ধাৰ অভিযান। বানে বিধ্বস্ত কৰা ভিতৰুৱা অঞ্চলসমূহত চলিছে উদ্ধাৰকাৰীৰ অভিযান। প্ৰায় শতাধিক স্থানত স্থাপন কৰা হৈছে আশ্ৰয় শিবিৰ। বানাক্ৰান্তক সকলো প্ৰকাৰে সহায় কৰাৰ চেষ্টা অব্যাহত ৰাখিছে ৰাজ্য চৰকাৰে। কিন্তু এতিয়াও বহু ঠাইলৈ যোৱা নাই প্ৰশাসনৰ বান সাহায্য। বিশুদ্ধ খোৱাপানীৰ বাবে হাহাকাৰ কৰিব লগা হৈছে বৰনাট্যই। নাই শিশু খাদ্য, অভাৱ হৈছে পশু খাদ্যৰো। এই পৰ্যন্তলৈ বানত মৃত্যু হৈছে ৬২জনকৈ লোকৰ। We have received the cooperation from all agencies, whether it is Indian Army, NDRF, SDRF, Fire and Emergency Service, Police, Abda Mitra, then the civil defense volunteers, home guards, Pratirodhi Bandhu. So it's huge support from all communities. Amar pratek levelor banu amak mane sahay korise, and etu karone ami 20,983 about 21,000 people have been rescued, and the rescue operation is still going on in many districts. The landslide and in also flood, 62% have lost their lives. মুঠতে এতিয়াও অবৰ্ণনীয় হৈ আছে ৰাজ্যৰ বান পৰিস্থিতি। বহু ঠাইত বিচ্ছিন্ন হৈছে যোগাযোগ ব্যৱস্থা। ভিডিঅ' জাৰ্নেলিষ্ট লনগৰৰ সহযোগত ৰাজু কলিতাৰ ৰিপৰ্ট, প্ৰথম খবৰ।